হেল্ল' ইৰুৱান আছলাম আলাইকুম নমস্কাৰ সকলোকে মই নতুন এটা ভিডিঅ' চেনেল জনাইছোঁ আশা কৰিছোঁ আপোনালোক সকলোৱে ভালে আছে মোৰ পিছে আপোনালোকৰ দুৱাৰখেৰে ভালেই তো আজি এটা নতুন ভিডিঅ' হ'লে আপোনালোকৰ ওচৰলৈ আহি গ'লোঁ আৰু এয়া আমাৰ ৰুম আগত যেতিয়া আপোনালোকে দেখা পাইছিলে ইয়াতে টেবুল আছিলে কিন্তু এতিয়া যিহেতু এই বেডখন ইয়াত আহিলে আৰু আপোনালোকে বহুতে সুধিছে এই বেড চীনৰ নেকি চীনৰ নহয় চীনৰ বেড ইয়াত গেলে আহিব চীনৰ ৰুমত চীনৰ বেড আছে চীনৰ অলপ ষ্টাইলবোৰ বেলেগ সেইটো মই আপোনালোকক দেখুৱাই দিম বাৰু বাকী এই বেডখনৰ কাৰণে এই ৰুম অলপ চেঞ্জেছ কৰা হ'ল ইয়াত যিটো টেবুল আছিলে সেইটো আঁতৰাই দিয়া হ'ল বাকী এয়া এইফালে বিচনা এখন আছে আৰু এইফালে ধেৰ ইয়াতো এটা টেবুল থোৱা আছে বাকী ইয়াত গোটেই বেটাৰে বস্তু আৰু আপোনালোকে বহুতে সুধি আছিলে ভিডিঅ' ইমান লেট লেট কিয় দিছে লেট লেট কিয় দিছে তো সেইটোৰ এটা ৰিজন আছে বাকী সেইটো ক'ম আপোনালোকক এতিয়া মই বৰ্তমান মই ফ্ৰেছ হৈ আহিলোঁ আৰু বেটাতক পূৰা ধুনীয়াকৈ ফ্ৰেছ হৈ মেলি পূৰা টোপনি তেতিয়াতো পূৰা টোপনিত লাল কাল ৰাতি আকৌ নাইট ডিউটি দিবলৈ আছে নহয় ত' সেইটো কাৰণে এতিয়া পূৰা সোৱাদ ব্যস্ত বাকী গৰম ইমান বেছি কি ক'ম আৰু উপায় নাই এতিয়া মোৰ মুখত পূৰা টনাৰ লগাই থৈ দিছোঁ এতিয়া অকণ লাহে লাহে স্কিন কেয়াৰ কৰিবলৈ ধৰিছোঁ কাৰণ এতিয়া আৰু এটা কথা কৈ দিওঁ প্ৰেগনেঞ্চি সময়ত যাৰ যি স্কিনৰ প্ৰব্লেম হয় বা নেকৰ প্ৰব্লেম হয় সেই যেতিয়া ধৰক ডেলিভাৰী হৈ যায় ন বেবী যেতিয়া বৰ্ণ হৈ যায় তেতিয়া লগালগ ট্ৰিটমেণ্ট ষ্টাৰ্ট কৰি দিব লাগে ধৰক লাহে লাহে স্ক্ৰাব কৰিব লাগে লাহে লাহে মানে স্কিন কেয়াৰ হওক ডিঙিৰ কাৰণে হওক যদি আপোনালোকে লগালগ ট্ৰিটমেণ্টটো নকৰে ভালদৰে নিজৰ যদি যতন নলয় সেইটো সদায় দিনৰ কাৰণে দাগটো বহি যায় তো সেইটো কাৰণে এতিয়া তাৰপৰাই সেই ট্ৰিটমেণ্টটো মই লৈ লৈছোঁ মানে নিজে ঘৰুৱা ট্ৰিটমেণ্ট দেই এক্সট্ৰা কোনো ধৰণৰ ডক্টৰৰ ট্ৰিটমেণ্ট নহয় নিজেই কৰিছোঁ তো সেইটো কাৰণে মোৰ মুখখন আগতকৈ বিচো মই যি নাইন মান্থৰ যিটো মোৰ মোৰ মুখ মানে স্কিন আছিলে সেইটো মই লাগিছে যে মই লাহে লাহে আকৌ ঘূৰাই পাই আছোঁ বুলি বাকী নেকৰ যিটো ডাৰ্কনেছ আছিলে সেইটো বহুতখিনি আঁতৰিলে তো এতিয়া যিহেতু ভিডিঅ'টো আৰম্ভ কৰিলোঁ চাইজৰ ভিডিঅ'টো একেবাৰে শেষৰলৈকে মিষ্টাৰৰ মাজত আহি গ'ল সেইখিনি দেখুওৱা নহ'ল অলপ পৰ ধৰা ব্যস্ত হৈ আছিলোঁ আৰু মই যিহেতু এতিয়া ঘৰৰ ভিতৰতে থাকিব লাগিব কেইদিনমান মানে চল্লিছ দিন একচল্লিছ দিন আৰু চল্লিছ দিন ত' সেইটো কাৰণে এইকেইটাতে এইকেইটাতে মোৰ আৰু ভিতৰৰ বাহিৰতো মই কৰিবই নোৱাৰোঁ মানে এনেকৈ আমি বাথৰুম চাথৰুম যাব পাৰোঁ কিন্তু এনেকৈ আগত যেনেকৈ ক'ব ওলাই মেলি গৈছিলোঁ সেনেকৈতো নোৱাৰোঁ এইখিনি জেগাতে যদি ইমাৰজেঞ্চি হয় কিবা এটা তেতিয়াহে যোৱা হয় ৰাতি সেইটো মজবুৰী হৈ যাবই লাগিব ঘৰ চান্না বাবলি গ'লগৈ বেটি গ'লগৈ ত' সেইটো কাৰণে ঘৰ আৰু চান্নাতা আবাও নাই যিহেতু আবাও কামৰ কাৰণে গৈছে আজি ধৰক পাঁচ ছদিনমান হৈ গ'ল একেবাৰে ঘৰ খালি খালি তো আৰু বেছি বেয়া লাগিছে আৰু ৰাতি হ'লে বৰষুণ আৰু দিনত ইমানেই ৰ'দ চোকা কি ক'ম আৰু বহুত ৰ'দ আৰু এতিয়া চবফালে মানে চিজিল কৰি ৰাখিবই নোৱাৰোঁ যিমানে চিজিল কৰোঁ সৰু সৰু কাপোৰবোৰ আপুনি যিমানে জাপক চিজিল নেদেখায় ত' সেইটো কাৰণে মই অনলাইনৰ পৰা এটা বক্স অৰ্ডাৰ দিছিলোঁ ৰাতি শুওঁতে ধৰক বেটাৰ লাংগোৰ হওক ৱাইপছ হওক আৰু ধৰক কেইটামান কাপোৰ গোটেইবোৰ আৰু বেটাৰ যিখিনি দৰৱ আছে কিছুমান মলম আছে সেই গোটেইবোৰ লৈ কিনে শুব লাগে তো সেইটো কাৰণে গোটেইবোৰ লৈ কিনে মানে য'ত গোটেই বিশৃংখল হৈ থাকে বিচনাখন ভাল নালাগে তো সেইটো কাৰণে ভাবিছিলোঁ এটা ধৰক বক্সৰ নিচিনা আছিলে তাতে মই অৰ্ডাৰ দি দিওঁ সেইটো গোটেইবোৰ মই ছেট কৰি কৰি ৰাখিব পাৰিম হ'লো হোৱা ৰুমত লৈ আহোঁ আৰু উঠা ৰুমত আকৌ ধৰক সেইটো উঠাই দিম তেতিয়া এইয়া মই ভাবিছিলোঁ এই এই পলিথিনটো যিমান ডাঙৰ সিমান ডাঙৰ হ'ব চাগে বাপৰে ইমানেই সৰু আহিছে বহলো নহয় এইয়া ইয়াত মই কি বস্তু ৰাখিম কওকচোন ইয়াত মই লেঙতি দুটামান ৰাখোঁতেই কেইজনী ভৰ্তি হৈ যাব ৱাইপছৰ পেকেটটোও নোসোমাব মই ভাবিছিলোঁ গোটেইবোৰ ধুনীয়াকৈ অৰ্গেনাইজ কৰি ৰাখিম ভাল লাগিব কিন্তু মেটেৰিয়েলটো বহুত ভাল আছে এতিয়া মই আকৌ ৰিটাৰ্ণ কৰিব লাগিব উফ আজি কিজানি মই প্ৰায় বিছ দিনৰ পাছত কিজানি ভালদৰে মুখত কিবা এটা লগাব লৈছোঁ কাৰণ আগতেতো মই প্ৰায় লগাই থাকোঁ কিন্তু এই মাজত বহুত দিন গেপ গ'লগৈ তো আজি ইয়াৰ পেষ্ট এটা বনাই লৈছোঁ ধুনীয়াকৈ অকল মই মুখতে লগাম যিহেতু মই ফ্ৰেছ হৈ গ'লোঁ এইফালে মই পূৰা পেষ্ট বনাই ল'লোঁ ধৰক মই এতিয়া অকল মুখত লগাম যিহেতু মই গা পা ধুই আজৰি হৈ গ'লো ন ত' সেইটো কাৰণে অকল মুখত লগাব সেইকাৰণে মই একেবাৰে কম কোৱাণ্টিটিত লৈছোঁ আপোনালোকে যদি সৰহকৈ বিচাৰে তো সৰহকৈ ল'ব পাৰে ডিঙিত আৰু মুখত ভালদৰে কৰিব লাগে মই ডিঙিৰটো গা ধৰা আগতে কৰি ল'লোঁ তই ভাবিছোঁ এতিয়া মুখত কৰিলোঁ তো এতিয়া পটককৈ লগাই লওঁ আৰু আজি আহিব ভণ্টি আশ্ৰৱ ভণ্টিত গৈছিলেগৈ ন ত এতিয়া ভণ্টি আশ্ৰৱ বেটিও আহিব বাকী এতিয়া পটককৈ লগাই আজৰি হৈ লওঁ আৰু মোৰ কি অভ্যাস জানেনে এয়া ব্ৰাছ দেখিছে এই ব্ৰাছ দি এপ্লাই কৰিব পাৰোঁ কিন্তু মই চামুচেৰে এপ্লাই কৰোঁ নহ'লে মোৰ বেষ্ট মানে মই নিজৰ হাতেৰে ভালকৈ এনেকুৱা ফিল হয় যে মই ভালদৰে মানে হাতেৰে লগাব পাৰোঁ তো এতিয়া মই গোটেই মুখত ভালদৰে লগাই লওঁ যাতে এটা জেগাও বাকী নাথাকে অকল মই মুখতে লগাইছোঁ যিহেতু ত' সেইটো কাৰণে প্ৰথম কি মই চামুচেৰে এপ্লাই কৰি ল'লোঁ তাৰপাছত মই যি যি ধৰক অলপ চুকে কোণে ভালদৰে চামুচটো নালাগে ন চামুচেৰে ত' সেইটো কাৰণে ভাবিছোঁ যে আঙুলিৰে ভালদৰে মিলাই লওঁ অঁ মই এতিয়া আপোনালোকে সুধিব নহয় মই কি লগাইছোঁ মই লগাইছোঁ নেচাৰ চিয়'ৰৰ এল'ভেৰা লিপ পাউডাৰ যিটো এল'ভেৰা আমাৰ স্কিনৰ কাৰণে কিমান বেনিফিট হয় সেইটো সকলোৱে গম পায় এল'ভেৰা অকল স্কিনৰ কাৰণে বুলিয়েই নহয় আমাৰ চুলিৰ কাৰণে হওক আমাৰ হেল্থৰ কাৰণে হওক বহুত বেছি বেনিফিট হয় আৰু মোৰ সৰুৰ পৰাই মোৰ এল'ভেৰা যোনটো পাতটো হয় সেইটো শ্বুট নকৰে মানে এলাৰ্জি টাইপৰ হৈ যায় তো মই এনেকুৱা পাউদাৰ অৰ্ডাৰ দি দিওঁ তো সেই পাউদাৰ মই লগাই খুব বেছি ভাল পাওঁ আৰু এইটো পাউদাৰ টাইপ হয় যিসকলে ডাইৰেক্ট পাতটো ইউজ কৰিব নোৱাৰে তেওঁলোকে এই পাউদাৰটো লগাব পাৰে বাকী ইয়াৰ ভিতৰত কি কি আহে গোটেইবোৰ আপোনালোকক দেখুৱাই দিছোঁ স্পুন আহে ব্ৰাছ আহে এটা ৰজ ৱাটাৰৰ বটল আহে আৰু এনেকুৱা পেকেজিঙত আহে বহুত ডাঙৰ পেকেট হয় বহুতখিনি এমাউণ্ট থাকে ইয়াত পাউদাৰ তাৰ পাছত আপোনালোকে ইয়াতে যিখিনি আপোনালোকৰ লাগতিয়াল গোটেইবোৰ ইয়াত লিখা আছে আৰু ইয়াতো চাৰ্টিফাই হয় সেইটোৰ বিষয়ে লিখা আছে ই আপোনালোকে দেখা পাইছে আৰু ই প্ৰম'ট কৰে স্কিন ইলাষ্টিচিটি আৰু ৰিডিউচ কৰে আমাৰ জইণ্ট পেণ্ট আৰু লগতে আমাৰ চুলি আৰু স্কিনক ধুনীয়াকৈ নাৰিছ কৰি তোলে এই পাউদাৰ আমাৰ হজম শক্তিৰ কাৰণে ভাল হয় লগতে ইমিউনিটি ছাপৰ্টো কৰে মই যিহেতু অকল ফেচতে লগাম তো তাৰ কাৰণে মই এক চামুচতকৈ অলপ কম মই পাউডাৰ লৈ লৈছোঁ আৰু লগতে তাৰ লগতে অহা মই ৰ'জ ৱাটাৰ লৈছোঁ এইটো ধৰক টনাৰ হিচাপেও ব্যৱহাৰ কৰিব পাৰে এইটো ভালদৰে মই মিক্স কৰি ল'ম আৰু মই ৰ'জ ৱাটাৰ একেবাৰতে এগালমান দি দিয়া নাই ভালদৰে চাই লৈছোঁ তো এইফালে মই লগাই ল'লোঁ এতিয়া এইখিনি মই পোন্ধৰ মিনিটৰ কাৰণে থৈ দিম পোন্ধৰ মিনিটৰ পাছত ভালদৰে এনেকৈ মাছাজ কৰি ঠাণ্ডা পানীৰে ধুই দিম এতিয়া মই পোন্ধৰ মিনিট ৰেষ্ট লওঁ ৰেষ্ট লওঁ মানে কি বেটাৰ সৰু সুৰা কাপোৰবোৰ আছে এতিয়া সেইখিনি জাপোঁগৈ এতিয়া ঢেৰ কাপোৰ লাই ঢেৰ এতিয়া সেইখিনিকে কৰোঁ এইফালে মোৰ পূৰা ফিফটিন মিনিট কমপ্লিট হৈ গ'ল এতিয়া মই পূৰা ঘামিও আছোঁ তো সেইটো কাৰণে এতিয়া মাছাজ এনেকৈ মাছাজ কৰি ভালদৰে মই ধুই আহোঁ তাৰপাছত আপোনাক দেখুৱাইছোঁ এটা কথা কৈ দিওঁ এদিন বা দুদিন লগালে ৰিজাল্ট কেতিয়াও আপোনালোকে দেখা নাপায় যদি সদায় আপোনালোকে লগাই থাকে বহুত ধুনীয়া ৰিজাল্ট পাব নহ'লে ধৰক সপ্তাহত চাৰিদিন বা তিনিদিন সেনেকুৱা লগালেও ধুনীয়া এটা ৰিজাল্ট আপোনালোকে দেখা পাব অকল এইটো স্কিন বুলি নহয় চুলিৰ কাৰণেও বহুত বেনিফিট হয় ধৰক আৰু আমাৰ গাৰ যিমানখিনি পেইন আছে জইণ্ট পেইন আছে সেই তাৰ কাৰণেও বহুতখিনি হেল্পফুল হয় তো সেইটো কাৰণে ধৰক বহুতখিনি এটাই প্ৰডাক্ট বহুতখিনি হেল্প কৰে তো এতিয়া বৰ্তমান মই ফেচত লগাই আছোঁ ত' এইটো স্ক্ৰাব হিচাপেও আপোনালোকে কাম কৰিব পাৰে তো এতিয়া পটককৈ বেছি কথা নাপাতো মই ভালদৰে স্ক্ৰাবৰ নিচিনা কৰি লওঁ যিহেতু মই চাৰিদিনমান হস্পিটেলত থাকিলোঁ তাৰপাছত ঘৰ আহিলোঁ মোৰ যিটো ৰুটিন আছিলে সেইটো একেবাৰে ওলট পালত হৈ গ'ল তাৰ ফলত মোৰ মানে ফেচত মানে ভালদৰে আপোনালোকে দেখা পালে ক'ব যে মোৰ কি অৱস্থা হৈ গৈছিলে তো সেইটো কাৰণে অলপ স্কিন কেয়াৰ কৰিলোঁ এয়া জাষ্ট মই ধুই আহিলোঁ আৰু আপোনালোকে দেখা পাইছে মোৰ স্কীন ইমান বেছি ভাল লাগিছে লাগিছে মানে এহোপামান এঘালমান মানে লেতেৰা আঁতৰি গ'ল বুলি আৰু এনেকৈ কৰি মই এতিয়া কেইদিনমান এপ্লাই কৰিব লাগিব আৰু এয়া হৈছে আজৱাইন পানী যিটো মই ৰাতিপুৱাৰ পৰাই লৈ থাকোঁ আৰু এতিয়া মা মানে গোটেই এইটোৰ পৰা ভৰ্তিকে মোক বনাই দিয়ে আৰু এনেকৈ কৰিয়ে মই অলপ দেৰি পাছে পাছে লৈ থাকোঁ যিটো আমাৰ হেল্থৰ কাৰণে এতিয়া মোৰ যিটো মই কণ্ডিশ্যনত আছোঁ সেইটো কাৰণে বহুত বেছি ভাল হয় বাকী মোৰ স্কিনত আপোনালোকে দেখা পাইছে ধুনীয়া এটা গ্ল' আহিছে মোৰ এই গ্ল' লাহে লাহে মই একেবাৰে নাইকিয়া হৈ যোৱা দেখা পাইছিলোঁ কিন্তু এতিয়া লাহে লাহে আকৌ নিজকে ঠিক কৰিবলৈ চেষ্টা কৰিছোঁ কাৰণ সময় অনুযায়ী চব ঠিক কৰিব লাগিব নহয় জানো যেতিয়া নোৱাৰিছিলোঁ নোৱাৰিছিলোঁ এতিয়া যিহেতু মই নিজকে অকণ ঠিক কৰিব চেষ্টা কৰিছোঁ আৰু চেষ্টা কৰিলে সকলো বস্তুৱেই হয় আৰু আপোনালোকে যদি ভাবিছে এই প্ৰডাক্টটো বাই কৰিম বুলি এল'ভেৰা লিপ পাউডাৰটো তো ডেছক্ৰিপশ্যনত ইয়াৰ লিংক দিয়া আছে আপোনালোকে বাই কৰিব পাৰে তো এতিয়া মই যাওঁ গোটেইবোৰ কাপোৰ কানি মায়ে ধুই মেলি দিয়ে তো মই বহি বহি তাকে যাব যিহেতু মই এতিয়া ইমানখিনি কাম বন কৰিব নোৱাৰোঁ তো আপনাদের বহুতখিন মো করে আছে তো লাহে ধীরা মানে নিজকে অল্প সেটেল করবলে চেষ্টা করছো যেহেতু মোৰ কারণে সব নতুন এতিয়া তো সেইটার কারণে সময় লোক আপনাদের গোটেবুর কুয়েশন আনসার দিবল চেষ্টা করি তো তার আপনাদের বহুতর এটাই কুয়েশন আসে যে বেবীর কি কেজি হল কি হল ওয়েট তো জানাব তো বেবীর ওয়েট আসলে তিন কেজি তিনশো চল্লিশ গ্রাম বাকি এটা মানে গোটেবুর টিকলু টিকলু কাপড়বলে যেন তথাপিও মানে দেখা সিজিল নাগেই তো সেয়া মানে জাপি আছো কিন্তু জাপিব তো বাকী ইমান কাপোৰ ওলাই ডেইলি ডেইলি বহুত কাপোৰ ওলায় এতিয়া লাহে লাহে গধূলি হৈ আহিছে তো সেইটো কাৰণে গোটেইবোৰ ৰেডি চেডি কৰি লৈছোঁ ৰাতিৰ কাৰণে যদি ভিডিঅ'টো আপোনালোকক ভাল লাগিছে প্লিজ লাইক কৰিব কমেণ্ট কৰিব যিসকল নতুন চাই আছে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব বস্তু ৰেডি কৰি থৈছোঁ ৰাতিৰ কাৰণে ইয়াতে আছে কাপোৰ আৰু এই মাছলেন কাপোৰকেইটা যে বহুত ইউজ হয় বাকী এইফালে সৰু সুৰা টুকুৰা টুকুৰি কাপোৰ কটনৰ আৰু এইফালে তাৰ লেঙটিকেইটা গোটেইকেইটা আৰু এটা দিনত মানে এটা ৰাতিত এই গোটেইখিনি লাগি যায় এই গোটেইখিনি লাগি যায় তো এতিয়া মই আকৌ তাক মানে চফা তফা কৰাম ত' সেইটো কাৰণে কাপোৰযোৰ উলিয়াইছিলে সেইটো পিন্ধাম বাকী ৱাইভছ লাগেই লাগে ৰাতি এতিয়া এইকেইটা বস্তু বাকী এতিয়া এইখিনি কৰি লওঁ